নমস্কাৰ আপোনালোকে চাই আছে দা স্পট অন এই মুহূৰ্তত হাৰিয়ানাৰ যি হিংসাত্মকৰ পৰিস্থিতি সেই পৰিস্থিতিক লৈ এটা খবৰ লৈ আহিছো প্ৰথমে মণিপুৰ তাৰপিছত মণিপুৰৰ সমান্তৰালকৈ মিজোৰাম মণিপুৰত হিংসাত্মকৰ পৰিস্থিতি সৃষ্টি হৈছিল আৰু মণিপুৰত যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ যি জুই বৰ্তমান সময়লৈকে মণিপুৰ জ্বলি আছে মণিপুৰ উমি উমি জ্বলি আছে মণিপুৰক শান্ত কৰিব পৰা নাই কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰ চৰকাৰে মণিপুৰত মেইটে আৰু কুকিসকলৰ মাজত এক হিংসাত্মকৰ পৰিস্থিতি সৃষ্টি হৈছিল তাৰ সমান্তৰালকৈ মিজোৰামতো হোৱা দেখিবলৈ পোৱা গৈছিল আৰু এবাৰ হাৰিয়ানাত হিন্দু আৰু মুছলমানসকলৰ মাজত এক হিংসাত্মক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে যি ঘটনা এতিয়া পুনৰবাৰ বিশ্ব জোকাৰি গৈছে আৰু পুনৰবাৰ বিশ্বই ভাৰতক সমালোচনা কৰিবলৈ সুবিধা পাইছে যে ভাৰতত এনেধৰণৰ ঘটনা কিয় সঘনাই সংঘটিত হ'বলৈ ধৰিছে আৰু এতিয়া হাৰিয়ানাৰ এগৰাকী যুৱতীয়ে কান্দি কান্দি বিনতি কৰিছে আৰু কান্দি কান্দি তেওঁ ভাঙি পৰিছে হাৰিয়ানাত নাথাকোঁ বুলি তেওঁ কানুনত ভাঙি পৰিছে আৰু সেই ভিডিঅ' এতিয়া সৰ্বত্ৰে চৰ্চা হৈ পৰিছে চৰ্চাৰ বিষয় হৈ পৰিছে সেই ভিডিঅ' এবাৰ দেখাই ল'বলৈ চেষ্টা কৰিম দা স্পট অনৰ দৰ্শকসকলক हमें यहाँ रहना नहीं है हम नहीं रहेंगे हम लोगों को गाड़ी भेज दो बस इतना ही सोच आपको मेहमानी करना है बस कुछ नहीं चाहिए हमें जल्दी से जल्दी हम लोगों को दिल्ली पहुँचा दो बस ये लोग इंसान हैं हमारे घर में माँ बहन कुछ नहीं है हम लोग भाई भाई हिंदू सब लोग मैन नहीं सब सब है लेकिन कोई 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 नहीं है आप लोग कुछ गाड़ी मंगा दो हमें कुछ नहीं चाहिए हमें दिल्ली तक छोड़ दो बस इतना चाहिए हमें कुछ नहीं चाहिए बस देखिए हम लोग इंतजार जाएंगे गांव चले जाएंगे নিশ্চয়কৈ আপোনালোকে ভিডিঅ'টো প্ৰত্যক্ষ কৰিলে আৰু সেই ভিডিঅ'টোত এগৰাকী যুৱতীয়ে কান্দোনত ভাঙি পৰিছে যুৱতীগৰাকীয়ে হাৰিয়ানাত নাথাকোঁ বুলি কাটৰ বিৰোধী কৰিছে আচলতে এক ভয়ংকৰ পৰিস্থিতি ধাৰণ কৰিছে ভাৰতবৰ্ষত এনেধৰণৰ হিংসাত্মক পৰিস্থিতি বাৰে বাৰে কিয় হোৱা বা পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে ভাৰত চৰকাৰে কি কৰি আছে কেন্দ্ৰীয় চৰকাৰে কি কৰি আছে মণিপুৰত হ'ল মণিপুৰৰ সমান্তৰালকৈ মিজোৰামত হোৱা দেখিবলৈ পোৱা গ'ল আৰু এইবাৰ হাৰিয়ানা আৰু হাৰিয়ানাৰ সমান্তৰালকৈ এতিয়া দিল্লীতো প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে বহু আৰক্ষী বিষয়াক মোতায়েন কৰিছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ কিন্তু হাৰিয়ানাৰ মুখ্যমন্ত্ৰীয়ে হাত দাঙি দিছে যে সকলো মানুহকে বচোৱাৰ সম্ভৱ নহয় বুলি হাৰিয়ানাৰ মুখ্যমন্ত্ৰীয়ে এটা বৃহৎ ঘোষণা কৰিছে তাৰ পিছতে পুনৰ উত্তপ্ত হৈ পৰিছে হাৰিয়ানা এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে যদি এনেধৰণৰ কথা কয় বা এনেধৰণৰ মন্তব্য কৰে তেনেহ'লে জনসাধাৰণে কাৰ ওপৰত ভৰসা কৰি জীয়াই থাকিব এজন মুখ্যমন্ত্ৰী এখন ৰাজ্যৰ ৰজা বুলি ক'লেও ভুল কোৱা নহ'ব যেনেকৈ এখন ঘৰৰ দেউতাকজন মুৰব্বী থাকে তেনেদৰে এখন ৰাজ্যৰ মুৰব্বী মুখ্যমন্ত্ৰী সেই মুখ্যমন্ত্ৰীৰ সেই মন্তব্য এতিয়া পুনৰ হাৰিয়ানাক জোকাৰি কৈছে তেওঁ হাত দাঙি দিছে তেওঁ কোনো ধৰণৰ সহায় কৰিব নোৱাৰোঁ বুলি কৈছে ইমান আৰক্ষী বিষয়া নাই যে সকলোকে বচাব পাৰিব বা সকলোকে বচোৱাটো সম্ভৱ নহয় বুলি তেওঁ কৈছে এতিয়া হাৰিয়ানাৰ পৰিস্থিতি পুনৰ ভয়ংকৰ হ'বলৈ ধৰিছে আৰু হাৰিয়ানাত হিংসাত্মকৰ যি হিন্দু আৰু মুছলমানসকলৰ যি হিংসাত্মকৰ ৰূপ সেই হিংসাত্মকৰ ৰূপে পুনৰ প্ৰভাৱ পেলাইছে পুনৰ বৃদ্ধি পাই গৈ আছে আৰু বহু হিন্দু মুছলমান পৰিয়াল 400ৰো অধিক হিন্দু মুছলমান পৰিয়ালে এতিয়া হাৰিয়ানা এৰিবলৈ কানুনত ভাঙি পৰিছে সংবাদ মাধ্যমৰ আগত তেওঁলোকে কানি কানি মিনতি কৰিছে যে তেওঁলোকক হাৰিয়ানাৰ পৰা বেলেগ ৰাজ্যলৈ লৈ যাব লাগে কিয়নো এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু কিমান ভয়ংকৰ হ'বলৈ গৈ আছে তাৰো কোনো ঠিকনা নাই বৰ্তমান সময়ত কিয়নো এতিয়া দেশত জাতিৰ যি সংঘৰ্ষ জনজাতীয় সংঘৰ্ষ জনগোষ্ঠীৰ সংঘৰ্ষ সেই দেশত এতিয়া সঘনাই সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে মণিপুৰত সেই হিংসাত্মকৰ পৰিস্থিতি দেখিবলৈ পোৱা গ'ল মণিপুৰৰ সমান্তৰালকৈ মিজোৰামতো তেনেধৰণৰ হিংসাত্মক পৰিস্থিতি দেখিবলৈ পোৱা গ'ল আৰু তাৰপিছতে এইবাৰ হাৰিয়ানাত হাৰিয়ানাৰ ঘটনা এতিয়া দেশ জোকাৰিছে দেশৰ লগতে এতিয়া বিশ্ববাসীয়ে পুনৰ এবাৰ সমালোচনা কৰিছে ভাৰতক পুনৰ এবাৰ সমালোচনা কৰিছে বিজেপি চৰকাৰক যে বিজেপি চৰকাৰে কি কৰি আছে আচলতে বিজেপি চৰকাৰ মৌন কিয় মণিপুৰৰ ঘটনা সংঘটিত হওঁতেও বিজেপি চৰকাৰ মৌন হৈ আছিলে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে বিজেপি চৰকাৰে মণিপুৰ জ্বলি জ্বলি শেষ হৈ গ'ল আৰু আজি পৰ্যন্ত মণিপুৰৰ সেই জ্বলি জ্বলি উমি উমি জ্বলা জুই আজি পৰ্যন্ত কিন্তু নুমুৱাবলৈ সক্ষম হোৱা নাই চৰকাৰ আৰু তেনেস্থলত পুনৰ হাৰিয়ানাতো তেনেধৰণৰ হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হৈছে মুছলমান আৰু হিন্দুসকলৰ মাজত এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে আৰু হাৰিয়ানাৰ চৰকাৰো এতিয়া বিফল হৈছে হাৰিয়ানাৰ বিজেপি চৰকাৰো এতিয়া বিফল হৈছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত হাৰিয়ানাৰ মুখ্যমন্ত্ৰীয়ে এতিয়া হাত দাঙি দিছে যে সকলো লোককে বচোৱাটো সম্ভৱ নহয় বুলি তেওঁ হাত দাঙি দিছে পুনৰ হাৰিয়ানাটো এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে আৰু পৰিস্থিতি কিমান ভয়ংকৰ হ'বলৈ গৈ আছে সেয়া সময়ত লক্ষণীয় হ'ব চাই থাকক দা স্পটত।